দক্ষিণ কামৰূপৰ বকৰ সন্তুলি গড়ৈমাৰি ইত্যাদি অঞ্চলৰ পৰা হাজাৰ হাজাৰ ব্যক্তি উপস্থিত হৈছে উজনি অসমত। তেখেতসকলৰ এটাই উদ্দেশ্য, নিজৰ নাগৰিকত্বৰ প্ৰমাণ দিয়া। মাথোন এদিন আগত জাননী লাভ কৰি তাৰ পিছদিনাই নিজৰ গৰু ছাগলী গাঁঠিৰ ধন ভাঙি ধন সম্পত্তি বিক্ৰী কৰি গাড়ী ভাড়া কৰি গৈছে যোৰহাটলৈ, গোলাঘাটলৈ, তিতাবৰলৈ। তেখেতসকলেও তাত গৈ উপস্থিত হৈ পেলাই নানান হাৰাশাস্তিৰ সন্মুখীন হৈছে, ভোকে লগনে আছে, আৰু তেখেতসকলক সহায় কৰিছে ঐক্যসেনা অসমে, আৰু সেই ঐক্যসেনা অসমৰ নেতৃত্ব দিছে ফৰিদ ইছলাম হাজৰিকাই। আমি ফৰিদ ইছলাম হাজৰিকাক টাইমছ অৱ ধুবুৰীৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি সঁচাকৈয়ে মানুহসকল নিৰ্যাতিত হৈছে, নিজৰ নাগৰিকত্ব প্ৰমাণ দিবলৈ 500 কিলোমিটাৰ যাত্ৰা কৰিছে, নিজৰ ধন সম্পত্তি গাঁঠিৰ ধন ভাঙিছে, ঘৰ বিক্ৰী কৰিছে, গৰু ছাগলী বিক্ৰী কৰিছে। তাত গৈ কোনো লেট্ৰিনৰ ব্যৱস্থা নাই, পেচাবখানাৰ ব্যৱস্থা নাই, এনেই খোৱা পানীৰ ব্যৱস্থা নাই, আৰু এইবোৰ বস্তুৱে যোগান ধৰিছে ঐক্যসেনা অসমে। চেলুট ঐক্যসেনা, চেলুট ফৰিদ ইছলাম হাজৰিকা, আপুনি মহান, আল্লাহ তালাই আপোনাক দীৰ্ঘজীৱী কৰক, এই কামনা কৰিছোঁ। কিহৰ কাৰণে আহিছে শিৱসাগৰ আজি? এনআৰচিৰ কাৰণে। আপোনালোকৰ চৰকাৰে যিখন নটিচ দিয়া হৈছিলে কেতিয়া দিছিলে? কাগজখন 5 তাৰিখে পাইছে, 9টামানত পাইছে। তো আপোনালোকৰ বহুত অসুবিধা হৈছে। আমি 5 তাৰিখে পালোঁ, তাৰপিছত আমাক 5 তাৰিখে 9টা সাড়ে 9টামানত এনেকুৱা টাইমত পালোঁ, তাৰপিছত আমি সন্ধিয়া 5টামানতে ওলাব লগা হৈ গ'ল। যেতিয়া আপুনি আহি, আপোনালোক যেতিয়া আহি শিৱসাগৰ উপস্থিত হৈছে, ইয়াত ধৰি লওক পেচাব পায়খানা কৰিব পৰা চৰকাৰে কিবা আপোনালোকক সুবিধা কৰি দিছেনে? তেনেকুৱা আমি পোৱা নাই, আমাক কিছুমান ইয়াৰে লোকেল মানুহে আমাক সহায় কৰিছে, ক'ৰ পৰা আহিছে, কেনেকৈ আহিছে। আমি ফাকুৰি জুগুৰি পুৱা 7টামানতে আহি আমি ইয়াতে পালোঁ, তাৰপিছত ইয়াৰ কিছুমান লোকেল মানুহে আমাক সুধিলে ক'ৰ পৰা আহিছে, আমাৰ এইফালে পেচাব লাগিছে, এইফালে কিছুমানৰ লেট্ৰিন হৈছে, কিছুমানৰ সৰু বাচ্চা, আমি বহুত প্ৰব্লেমত আহিছোঁ, ইমান দূৰৰ ৰাস্তা আমি ৰাতিও একো খাব পৰা নাছিলোঁ। তাৰপিছত পুৱা আমাৰ ইয়াতে লোকেল মানুহখিনিয়ে আমাক সহায় কৰিছে, বহুত হেল্প কৰিছে, খোৱা বোৱা কৰিছে, পানী দিছে, বা বহিবলৈ অলপ জেগা দিছে, অলপমান হেল্প পাইছোঁ আৰু সিহঁতৰ পৰা, বা কাগজ পাতি লৈ অলপমান দৌৰা দৌৰি হৈছে, কিছুমান কাগজ আমি ভালকৈ ফটো ষ্টেটো কৰিব পৰা নাই, ইয়াৰ মানুহখিনিয়ে আমাক হেল্প কৰিছে। ঐক্যসেনাৰ কিছুমান ল'ৰাই আমাক সহায় কৰিছে বহুত, পানী পালোঁ বহুতখিনি, 2 বা 3 বাৰ কিনা পানীয়ে খোৱালা আমাক, বহুত গৰম, মানুহ সৰু বাচ্চা লৈ আহিছে, চিৰা দিছে আৰু গাখীৰ চৰবত বহুত আমি খাবলৈ পাইছোঁ আৰু ইয়াতে। খোৱাৰ এনেকুৱা দোকান চোকানো আমি পোৱা নাছিলোঁ, কিন্তু সিহঁতে আমাক যিখিনি খাবলৈ দিছে আমি খাই আৰু এইখিনি শান্তি পাইছোঁ আৰু। হয়, ধন্যবাদ।